গুড ইভিনিং ষ্টুডেণ্টছ লেটছ ডিচকাছ দ্য হোম ৱৰ্ক ইভিন কিছুমানৰ প্ৰব্লেম যদি পাইছা তেতিয়াহ'লে মই ডিচকাছ কৰি দিছোঁ তোমালোকে কৰিছা নিশ্চয় প্ৰথম ভিডিঅ' দিছিলোঁ মই ৱৰ্ক পাৱাৰ এনাৰ্জি আৰু তৰ্কৰ কাৰণে দিছিলোঁ ন ডাইমেনশ্যনেল ফৰ্ম এনালাইচিছ ওলাবৰ কাৰণে ত' গতিকে ৱৰ্কৰ ফৰ্মুলাটো তোমালোকে জানা ফ'ৰ্চ ইন টু ডিষ্টেঞ্চ হয়নে ডাব্লিউ ইজিকেলটো এফ ডি বুলি পাইছিলোঁ ন আমি আগতে সৰুতে ত' ফ'ৰ্চ ইনটো ডিচটেঞ্চ ডাব্লিউ ইজিকেলটো এফ ডি ত' এতিয়া ফ'ৰ্চৰ কাৰণেতো অলৰেডি মই কৰি দেখাইছিল কি হ'ব এম এল টি ইনভাৰ স্কুৱেৰ আৰু ডিচটেঞ্চৰ কাৰণে এল তো গতিকে ইয়াৰ কি হ'ল এম এল স্কুৱেৰ টি ইনভাৰ স্কুৱেৰ হ'ব ৱৰ্কৰ কাৰণে পাৱাৰৰ ফৰ্মুলা কি ৱৰ্ক ডিভাইডেড বাই টাম ডাব্লিউ বাই টি হয়নে ত' ৱৰ্কৰ কাৰণে পাই গ'লা এম এল স্কুৱেৰ টি ইনভাৰ্চ স্কুৱেৰ ত' ডিভাইডেড বাই টি তো ইয়াৰ কাৰণে কি হ'ব এম এল স্কুৱেৰ টি টু দি পাৱাৰ মাইনাছ থ্ৰী হ'ব এইটোও পাৰিবা এই স্কুৱেৰ ব্ৰেগেটটো দিবলৈ নাপাহৰিবা দেই তোমালোকে এক্সামত এইটোৱে ৰিপ্ৰেজেণ্ট কৰাই ডিমেনশ্যন এনালিচিছটো আৰু এনাৰ্জি ফৰ্মুলা কি পাৱাৰ ইন টু টাইম পি ইন টু টি ত' গতিকে পাৱাৰৰ কাৰণে আমি পালোঁ এম এল স্কুৱেৰ টি ইনভাৰ্চ কিউব আৰু এইটো হ'ল তোমালোকৰ টি লগতে কি হ'ব এম এল স্কুৱেৰ টি ইনভাৰ্চ স্কুৱেৰ হ'ব ন এনাৰ্জিৰ কাৰণে এইবোৰ ইজি হয় ত' তৰ্কৰ ফৰ্মুলাও জানা তৰ্কৰ ফৰ্মুলা কি হয় এফ ডি একেই ৱৰ্ক আৰু তৰ্ক একেই হয় টৰ্কটোতো এটা কাইণ্ড অফ ৱৰ্কে হয় ন আমাৰ মেচিন চেচিনৰ ক্ষেত্ৰত তো গতিকে আমি অলৰেডি ৱৰ্কৰ কাৰণে উলিয়াই থৈ দিছোঁ কি হয় এম এল ইয়াতে ক'ৰবাত ভুল হ'ল নেকি বাৰু ঠিক আছে তো গতিকে একেই হ'ব ডিছ এণ্ড দিছ ইকু ইকুৱেণ্ট তো টৰ্কটো আমাৰ কি হ'ব এম এল স্কুৱেৰ টি ইনট্ৰ স্কুৱেৰ একেই ৱৰ্কৰ যেনেকৈ আমি উলিয়ালোঁ তো এইখিনি ইজি আছিলে তোমালোকে আৰু প্ৰেক্টিচ কৰি থাকিবা প্ৰেক্টিচ নকৰিলে মানে আৰু ফৰ্মুলাবোৰ মনত নহ'ব আৰু কথাটো হ'ল যে যিটো তোমাৰ ডিমেনচনেল এনলাইচিছ উলিয়াবৰ কাৰণে মানে দুটা বেছিক ৰিকুৱাৰমেণ্টছ হয় সেই দুটা জানিবই লাগিব মাষ্ট এটা হ'ল তোমালোকে হয়তো তাৰ মেথেমেটিকেল ফৰ্মুলাটো মনত ৰাখিব লাগিব যেনে এফ ইজোকেল টু এম এ টি ইজুকুৱেল টু ডাব্লিউ চৰি এফ ইন টু ডি বা এনেকুৱা ডাব্লিউ ইজুকুৱেল টু তোমাৰ এফ ইন টু ডি এনেকুৱা আৰু এইবিলাক ফৰ্মুলা মনত ৰাখিব লাগিব নহ'লে ইউনিট ইউনিট যদি তোমালোক কওঁ যে এক্সেলেৰেশ্যন অফ গ্ৰেভিটি জি জিৰ যদি ডিমেনশ্যন ফৰ্মুলা উলিয়াব দিওঁ তেতিয়া কি হ'ব এক্সেলেৰেশ্যন অফ গ্ৰেভিটি মানে কি ইয়াৰ ইউনিট কি হ'ব এক্সেলেশ্যন মানে মেটাৰপাৰ ছেকেণ্ড স্কুৱেৰ ত' গতিকে তাৰ পৰাও উলিয়াব পাৰা মেটআপাৰ ছেকেণ্ড স্কুৱাৰ তো এম ওৱান এল নট টি মানে স্কুৱাৰ একেই এক্সেলেৰেশ্যনৰ নিচিনা এক্সেলেৰেশ্যন মানে কি ডি বাই অঁ ছৰি এক্সেলেৰেশ্যন মানে ভি বাই ত' ভি মানে ভেলচিটি ডি বাই টি স্কুৱাৰ তো পার সেকেন্ড স্কুয়ার ন তো গতকালে তার ইউনিট তো গম পালেও হব তাি কি বস্তু সে গম পাবারিটেড ফর্মুলাটা আমি জানি ওকে তো নেক্সট পার্ট টুত তো মধ্যে সেটা হল তোমল ইলেক্ট্রোস্টেটিক সিষ্টেমর কারণে ইলেকট্রোস্টেটিক যেটা সিজিএস মই আসে তার তোমাল কৰিব রিপ্রেজেন্ট ন পটেনশিয়াল ডিফারেন্স কেপাসিটেন্স আর ইন্ডাক্টেন্স এই তিনটা ত' পটেঞ্চিয়েল ডিফাৰেঞ্চৰ ফৰ্মুলা জানা ই ইজ ইউকুৱেল টু ডাব্লিউ বাই কিউ মানে ৱৰ্ক ডিভাইডেড বাই চাৰ্জ ত' ভিডিঅ'টোত মই চাৰ্জৰ কাৰণেতো তোমালোকক এনালিচিছটো দেখাই দিছিলোঁ ডিমেনচন এনালিচিছটো চাৰ্জৰ কাৰণে কি হয় এপচাইলেণ্ট হাফ মাছ হাফ লেংথ হাফ আৰু টাইম ইনভাৰ্চ এইটো হয় তোমালোকৰ চাৰ্জৰ কাৰণে ভিডিঅ'টো চালেই গম পাবা ইজি হয় ত' ৱৰ্কৰ কাৰণে আমি অলৰেডি অকণমান আগত উলিয়ালোৱে ৱৰ্কৰ কাৰণে কি আছিলে মাছ এল স্কুৱেৰ তিন বাই স্কুৱেৰ ত' ডিচ ডিভাইডেড বাই ডিছ ডাব্লিউ বাই দিছ ইজ য়'ৰ ডাব্লিউ ডাব্লিউ বাই কিউ সেইটো পাৰিবা তাৰ নেক্সট কেপাচিটেঞ্চৰ কাৰণে চাওঁ কেপাচিটেঞ্চৰ ফৰ্মুলা কিউ বাই ভি হয়নে চি যুকেলটো কিউ বাই ভি আৰু ভি মানে কি আমাৰ পটেঞ্চিয়েল অলৰেডি অকণমান আগতে উলিয়ালোৱে ত' ভি যুকেলটো ই যদি ধৰা আৰু ত' কিউ ডিভাইডেড বাই ত' গতিকে কিউ চাৰ্জৰ কাৰণে অলৰেডি মই ক'লোঁ কি হয় এপচাইলন হাফ এম হাফ এল থ্ৰী বাই টু টি ইনভাৰ্চ আৰু ই কাৰণে অকণমান আগতে আমি উলিয়ালোঁ তো তাৰ হোল যিটো হয় মানে ডিভাইড কৰি পিনে আমি পাওঁ এপচাইলন এপচাইলন মাইনাছ হাফ এম হাফ এল হাফ টি ইনভাৰ্চ ইয়াতে কি হ'ব এপচাইলন হাফ এইটো যদি ওপৰত গুচি যায় তেতিয়াহ'লে হাফ মাইনাছ মাইনাছ হাফ ত' ওৱান হ'ল এপচাইলন ওৱান হ'ল মানে এপচাইলন হ'ল আৰু এইটোতো কাট খাই গ'ল ইউ কাট খাই গ'ল ত' থ্ৰী বাই টু মাইনাছ হাফ ত' কিমান হ'লো টু এল হয়নে অকল এল থাকে এলটো দিব ওৱান ত' এপচাইলন এপচাইলন এল ইয়ার কারণে ক্যাপাশিটেন্সর কারণে এই হব তোমালক ডিমেনশন এনালিচিস তারপর নেক্সট আমি চাইছিলো ইন্ডাকটেন্সর কারণে করবো মই তো ইন্ডাকটেন্স ইন্ডাকটেন্সর ফর্মুলা কি এল ইজুকলু ভল্ট মানে ই এম এফ ইএমএফ ডিভাইডেড বাই রেট অফ চেঞ্জ অফ কারেন্ট হয় রেট অফ চেঞ্জ অফ কেন্ট জানা এল ইজুকল আমি কারো যে ভি ভি ডি আই বাই ডি টি ডি আই বাই ডি টি অৰ ভল্টেজ ডিভাইডেড বাই ডি আই আই ডি আই ইজ স্মলেষ্ট টাৰ্ম ফৰ কাৰেণ্ট ৰাইট এণ্ড ডি টি ইজ স্মলেষ্ট পাৰ্ট অফ দ্য টাইম দে উই কেন কনচিডাৰ পেৰামিটাৰ্ছ ডেট ইজ আই ডিভাইডেড বাই টাইম অ'কে দে ফৰ ইউ নেট দ্য ডিমেনশ্যনেল এনালাইচিছ ফৰ ভল্টেজ দেন কাৰেণ্ট এণ্ড দেন টাইম ভল্টেজ আমিতো অকণমান আগত উলিয়াব দিছিলোঁৱেই ত' সেইটোতো আমি উলিয়ালোঁ পটেঞ্চিয়েলৰ কাৰণে ত' আমি ইয়াতেও ইউজ কৰিছিলোঁ কেপাচিটেঞ্চতো আমি ইউজ কৰিলোঁ ভল্টেজৰ কাৰণে হয়নে এই বস্তুটো ইউজ কৰিলোঁ ত' কাৰেণ্ট আমি অলৰেডি মই ভিডিঅ'টোত উলিয়াই দিছোঁ কাৰেণ্ট ত' টিটোতো টি গতিকে ইয়াৰ যিটো আল্টিমেটলি যিটো আনচাৰ হ'ব সেইটো এপচাইলন মাইনাছ ওৱান এল মাইনাছ ওৱান আৰু টি স্কুৱাৰ এনেকুৱা এক্সপ্ৰেচন ওলাব তো এই বস্তুটো ছ'লভ কৰি তোমালোকে ইয়াৰ লগত মিলিছেনে মিলা নাই এবাৰ চাই ল'বা হ'ব আৰু এইটোতো তোমালোকৰ ইলেক্ট্ৰ' ষ্টেটিকৰ কাৰণে মই হোমৱৰ্ক দিছিলোঁ পটেঞ্চিয়েল ডিফাৰেঞ্চ কেপাচিটেঞ্চ আৰু ইণ্ডাকটেঞ্চ উলিয়াব দিছিলোঁ ইন টাৰ্মছ অফ এপচাইলন তো আৰু তিনিটা তোমালোকে হোমৱৰ্ক লৈ ল'বাচোন এই তিনিটা মানে যিটো মই ছেকেণ্ড পাৰ্টটো আপলোড কৰিছিলোঁ তাৰ বেচিছত ঠিক আছে তো ইলেক্ট্ৰ' মেগনেটিক ছিষ্টেমৰ কাৰণে তোমালোকে এই তিনিটা ডিমেনচনেল এনালিচিছ উলিয়াবাচোন এটা হ'ল চাৰ্জ এটা হ'ল পটেঞ্চিয়েল ডিফাৰেঞ্চ আৰু এটা হ'ল কেপাচিটেঞ্চ ঠিক আছে নেক্সট ভিডিঅ'টোত মই ইয়াৰ আনচাৰকেইটা কৈ দিম বাৰু কিন্তু তোমালোকে নিজে ট্ৰাই কৰিবা টু এক্সপ্ৰেছ ইন টাৰ্মছ অফ মিউ হ'ব অ'কে টেক কেয়াৰ বাই বাই